তুমিনো মোৰ মনৰ কথা কিয় বুজিবা? মই যে তোমাৰ সেই ঘৰত চিৰদিনৰ বাবে ৰাখি থ'ম বুলি ভবা প্ৰেম বিৰহী নহয়, যাক নিজৰ বুকুৰ মাজত সাৱতি পাৰ কৰিছিলা তুমি তোমাৰ জীৱনৰ নিবিড় মুহূৰ্তবোৰ। মই সেই তোমাৰ সেইগৰাকী পেয়সীও নহয় যাৰ ওঠত তোমাৰ ওঠ হৈ তুমি কৰিছিলা তোমাৰ নিজস্ব লজ্জা মমকা, যাৰ কোমল বুকুৰ মাজত তুমি বিচাৰিছিলা অজস্ৰ ভালপোৱাৰ গোলাপৰ পাহিবোৰ। মই হ'লো এজোপা লঠঙা গছ, যি গছৰ কল্পনা তুমি মোক নেদেখাকৈয়ে কৰি পেলাইছিলা আৰু তোমাৰ পেয়সীকো উচ্চ স্তৰতেই কৈ পেলাইছিলা। তোমাৰ দৰে প্ৰেম মই আৰু জীৱনত কাকোৱে কৰিব নোৱাৰিম জানা, আৰু আজি সেইটোকেই বাস্তৱ হৈ গৈ আছে আৰু গৈ থাকিব। আমি ইজনে আনজনৰ পৰিপূৰক নহয়তো, আমি হয় প্ৰয়োজনপূৰক। সামাজিক বান্ধোনেৰে হাত ভৰি বন্ধা দুটা মুক্ত মন আমাৰ। যন্ত্ৰ এটাৰ দৰে সকলো কৰণীয় কামবোৰ আৰু নীতি নিয়মবোৰ যেন ছেট কৰি থোৱা আছে, না তুমি মোক তোমাৰ হৃদয়ৰ সৃষ্টিশীলতাত ঠাই দিব পাৰিছা, না মোৰ অনুভূতিক তুমি চিনি পাবলৈ চেষ্টা কৰিছা। আচলতে মোৰেই কপাল বেয়া। নিয়তিয়ে স্বামী আৰু স্বামী গৃহৰ শোকখন লিখিব পাহৰিয়ে পেলালে মোৰ কপালত। এতিয়া আনক দোষাৰোপ কৰিনো কি পাম? আমাৰ সম্পৰ্কত কেতিয়াও সমাপ্তি নোহোৱা মনৰ গভীৰতা আছে জানো? মোক সুখত থাকিলেও সুধোতা নাই আৰু চকু পানী মচোতাও কোনো নাই অ'। নদীৰ কাষত থাকিও এটুপি পৰিষ্কাৰ পানীৰ আশাত দিন কটাইছোঁ আৰু আগলৈও এনেদৰেই কটাই যাম। অভিমানৰ মূল্য তাতেই থাকে জানা, য'ত অভিমান বুজি পোৱা কোনোবা থাকে। মোৰ শূন্য জীৱনততো কোনো নাই আৰু কোনো থাকিব নাই।